নমস্কার ডিব্রুগড় সোৱালী মই তন্দ্ৰালী ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি খুব ধুনীয়া এটা ভিডিঅ' কৰিবলৈ গৈ আছোঁ হেয়া হৈছে গৰমৰ বতৰ আৰু আমি একোলেণ্ডলৈ গৈ আছোঁ একোলেণ্ড বুলি ক'লে আপোনালোকে জানেই খুব আনন্দ কৰিম আৰু পানীত অকণমান সাঁতুৰিম গতিকে কি কি কৰিম আপোনালোকক দেখুৱাই যাম গতিকে মোৰ লগত আহিছে আমাৰ সাগৰিকা আপোনালোকে প্ৰায় দেখেই ব্লগবিলাকত গতিকে আজি আৰু কি কি হ'ব দেখুৱাই গৈ আছোঁ দেখুৱাই দিছো তাৰপিছত এনেকৈ মনোমোহা দৃশ্যবোৰ আৰম্ভ হয় খুব ধুনীয়াকৈ ফুল ৰুই থৈছে আজি প্ৰখৰ ৰ'দ হলেও আমি আহিছো অকণমান ফূৰ্তি কৰিবলৈ কেতিয়াবা মানুহক অকণমান নিজৰ বাবেও সময় লাগে আৰু এই সময়টো বিচাৰিয়েই ভাইটি দুজনৰ লগত সাগরিকা আর মই আহিছো গতিকে আপনাদের চাওক খুব সুন্দর পরিবেশ মই ভিতর পরিবেশটো আরম্ভণিতে অকণমান দেখাবলৈ যত্ন কৰিছো বিভিন্ন ঠাইৰ মানুহ আহিছে অসমৰ অথবা ভাৰতৰ বিভিন্ন ঠাইৰ পৰা মানুহ আহে ইয়াত আনন্দ কৰিবলৈ আমি প্ৰত্যেকেই ব্যস্ত হৈ থাকোঁ এই ব্যস্ততাৰ মাজত সকলোকে অকণমান সময় লাগে আনন্দ কৰিবলৈ গতিকে সাগৰিকা সেয়া সন্মুখত বহি আছে বেঞ্চ এখনত আৰু খুব ধুনীয়া ধুনীয়া বাঁহ আৰু ইয়াৰ গছবোৰ দেখিছে সজাইছে কি সুন্দৰকৈ আচলতে বৃক্ষই মানুহক শান্তি দিয়ে ছাঁ দিয়ে আৰু ইয়াতো খুব ধুনীয়া ধুনীয়া গছ লগাইছে দেখি ভাল লাগিছে আৰু দেখুৱাই গৈছো আপোনালোকক সুন্দৰ দৃশ্য ইয়া সাগৰিকা গৈ আছে টোপোলালৈ টিকলু অকণমান হাই কৈ দিয়া ইয়াত টোপোলা তাইক দিছোঁ দায়িত্ব পানী বটল লৈ আনিছোঁ গতিকে বাকী সামগ্ৰী খোৱাৰ সামগ্ৰী ইয়াত আনিবলৈ নিদিয়ে আপোনালোকে পানী বটল আৰু নিজে পিন্ধা কাপোৰকেইটা সাঁতুৰিবলৈ যদি নিজে পিন্ধা ঘৰৰ পৰা কাপোৰ আনিব বিচাৰে সেয়া আপোনালোকে আনিব পাৰিব আকাশখন বৰ ধুনীয়া লাগিছে নীলা হৈ আছে প্ৰায় সেউজীয়া আৰু নীলাৰ সংমিশ্ৰণ চাওকচোন কি সুন্দৰ এইটো এটা গুহা এফালে সোমাব পাৰি আৰু এফালে ওলাব পাৰি গুহাটো দেখুৱাই দিছো ইয়াৰ 3D 5D মোচনৰ আমি চাবলৈ গৈ আছো থিয়েটাৰ আপোনালোকক দেখুৱাই দিছো থ্ৰী ডি নহয় 5D থিয়েটাৰ চাই এতিয়া আমি মিৰৰ কেভটো চাবলৈ আহি আছো চাওক গুহালৈ বুলি সোমাই গৈ আছো গুহাটো কেনেকুৱা আপোনালোকক দেখুৱাইছো চাওক গ্লাছৰ যাদু সকলো ফালে একেই দেখি চাওকচোন কি সুন্দৰ এয়া মই নিজকো অকণমান উলিয়াই দিছোঁ সকলো গ্লাছ সমান দেখি গতিকে ধৰিব নোৱাৰি কোনফালে যাব লাগে এতিয়া আহি আহি আমি ওলোৱা ঠাইখন পাইছোঁহি ইয়াক বিচাৰি উলিয়াব পাৰিলোঁ এয়া ওলোৱা বাটটো আপোনালোকক দেখুৱাইছো মজাৰ এটা
ভিডিও দেখাইছো ইয়া সব গাড়ি চলাই আনন্দ কৰিছে আৰু গাড়িখন কানেকশনটো কোড আছে ইয়া কারেন্ট চলিছে আৰু কুণ্ডাও খাইছে মানুহবিলাকে ফুটি পাইছে যথেষ্ট সব গাড়িবোৰ কিদৰে কুণ্ডা খাইছে ইমান প্ৰাণবন্ত পানীৰ ফোৱাৰা চাওকচোন কিবা এটা ভাল লাগে মই দেখুৱাইছো কিদৰে মানুহবিলাকে আনন্দ কৰিছে আনন্দটো এটা ভয় লগা আনন্দ অৱশ্যে মোৰ বাবে তেওঁলোকে কিদৰে উঠিছে বৰ সাহসী হ'ব লাগে আৰু ভয়তে হয়তো চিঞৰিছে তেওঁলোকে এই মেচিনটো ঘূৰি যোৱাৰ লগে লগে আটাইবোৰে যিসকলে চেয়াৰত বহি আছে সাংঘাতিক ভয় খাইছে আৰু কিছুমানে ভয় খোৱা নাই যিসকল সাহসী মই কিন্তু নোৱাৰিলোহেঁতেন এখন কাঠৰ শৰাইৰ দৰে দেখা গৈছে শৰাইখনৰ তলত যেন চেয়াৰবিলাক বান্ধি দিছে তেনেকুৱা লাগিছে মোৰ আপোনালোকৰ কেনেকুৱা লাগিছে নাজানো খুব মনোমোহা পৰিৱেশ দেখুৱাইছোঁ এই পূৰ্বতে নীলা আকাশখনৰ সৈতে মই এজোপা গছৰ ছাঁত ৰৈ লৈছোঁ ভয়তে চিঞৰিছে আটাই আৰু এটা দেখুৱাইছোঁ পথালিকাই ঘূৰিছে গোটেই মেচিনটো মানুহবিলাকে চাৰিজনকৈ বহিব পাৰে এবাৰ উঠিছে এবাৰ নামিছে ঘৰৰপৰা কাপোৰ আনিব পাৰিব আৰু কাপোৰ এই চাবিটো দেখিছেনে লকাৰত ভৰাই ল'লো গোটেই কাপোৰখিনি এতিয়া আমি সাগৰিকাই মই সাঁতুৰিম আৰু সাঁতোৰা দৃশ্যবোৰ আপোনালোকক দেখুৱাব পাৰিম ইতিমধ্যে গোটেই একলেণ্ডত কি কি বস্তু আছে থুলমূলকৈ আপোনালোকক দেখুৱাবলৈ প্ৰয়াস কৰিছোঁ যিহেতু ভিডিঅ'টো যথেষ্ট দীঘল কৰিব নোৱাৰি আপোনালোকে চাইও হয়তো আমনি পাব কিন্তু এই চাবিটো দেখিছেনে আমি আমাৰ কাপোৰখিনি ভৰাই ল'লোঁ আৰু যিবোৰ কাপোৰ পিন্ধি আমি তিতিম সেই কাপোৰবোৰ পিন্ধি লৈছোঁ আহক এতিয়া ইয়াৰ পাছত আমি সাঁতুৰিবলৈ গৈ কি কি কৰোঁ তাকে আপোনালোকক দেখুৱাম এয়া চব ওপৰৰে এখন ট্ৰেইন গৈ আছে অকণমানি ল'ৰা ছোৱালীবোৰ উঠিছে তাতে আৰু মানুহবিলাকৰ ফূৰ্তিৰ সীমা নাই চাওকচোন কি সুন্দৰকৈ সাঁতুৰিছে এয়া দেখুৱাইছোঁ আপোনালোকক এয়া গৈ আছে ওপৰেদি মোবাইলটো বাহিৰত থৈছিলোঁ এতিয়া লগাৰ মোবাইলটো গৈ আহোঁগৈ
Accoland or Bahir or Ulalu, the Hilapnal Kid or Haturilu, Gatulu, the Fresolu, Kapu Halalu, Amitia Hormuham, Abdalke, Visno Mamas of Yate, Economy Ahibo Paribo, Hiku, Evan Hiku in Hoy, Ami Dangor Vilaki, Yatanondo Kuribule Ahibo Paru, they to protect Manhoke of Fulman Nizor Karne Homoelage, E. Homoki as Yami Parpoilu, Nijer to Sai Kenekolegle, Jonabul in Apahibo, Sai Tekibo, Dipru Gorsali, Moitan.